অসম সাহিত্য সভাৰ সাংস্কৃতিক শোভাযাত্ৰাত উদ্ভাসিত ৰাজ্যৰ বৰ্ণিল কৃষ্টি সংস্কৃতি। বিভিন্ন জনগোষ্ঠীয় নৃত্য গীতেৰে ৰঙীন বস্ত্ৰ নগৰী শুৱালকুছি। শুৱালকুছিত অনুষ্ঠিত অসম সাহিত্য সভাৰ পঞ্চ সপ্তদীতম অধিৱেশনৰ আজি তৃতীয় দিনাৰ মূল আকৰ্ষণ সাংস্কৃতিক শোভাযাত্ৰাত উজলি উঠে ৰাজ্যখনৰ বাৰে বৰণীয়া কৃষ্টি সংস্কৃতি। অধিৱেশনৰ মূল তোৰণৰ পৰা আৰম্ভ হৈ জ্যোতিক্ষেত্ৰত অন্ত পৰা আটক ধুনীয়া শোভাযাত্ৰাৰ দৈৰ্ঘ্য আছিল প্ৰায় ডেৰ কিলোমিটাৰ। সাংস্কৃতিক শোভাযাত্ৰাৰ প্ৰথমেই আছিল চিৰচেনেহী মোৰ ভাষা জননী সম্বলিত বেনাৰ। ইয়াৰ পাছতেই পাঁচোটাকৈ গজৰাজে শোভাবৰ্ধন কৰে সাংস্কৃতিক শোভাযাত্ৰাৰ। পাঁচটাকৈ হাতীয়ে শোভা আচলতে বঢ়াইছে এই শোভাযাত্ৰাটোৰ, আৰু এই শোভাযাত্ৰাটো আৰম্ভণি হোৱা পৰিলক্ষিত হৈছে শুৱালকুছিৰ যি মূল গেট, সেই মূল গেটখনৰ পৰা। আৰু এনেদৰে আচলতে এই শোভাযাত্ৰাটো ইয়াৰ পৰা আৰম্ভণি হৈছে। এই শোভাযাত্ৰাটোৱে হৈছে অসম সাহিত্য সভাৰ আচলতে আজিৰ দিনটোৰ মূল কাৰ্যসূচী আছিল, আৰু পুৱাৰে পৰা বিভিন্ন ধৰণৰ কাৰ্যসূচী ইতিমধ্যে ইয়াত সম্পন্ন হৈ গৈছে। এয়া শুৱালকুছিৰ গৌৰৱ। পাটৰ সাজ আৰু মুগাৰ সাজ পৰিধান কৰি শোভাযাত্ৰাত অংশ লৈছে স্থানীয় জীয়ৰী বোৱাৰীয়ে। সাংস্কৃতিক শোভাযাত্ৰাৰ সৌষ্ঠৱ বৃদ্ধি কৰে বৰতুলিয়াৰ দলে। বিভিন্ন জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিক উৎসাহিত হোৱা সাংস্কৃতিক শোভাযাত্ৰাৰ অন্যতম আকৰ্ষণ আছিল মুখা ভাওনা, ডিমাচা, শৰণীয়া কছাৰী, হোলী গীত, ভোৰতাল নৃত্যৰেও মুখৰিত হৈ পৰে শুৱালকুছি। ঢেপা ধুলীয়া, মহোহ, জিকিৰ জাৰিয়ে সৃষ্টি কৰিছিল এক অনন্য পৰিৱেশৰ। অসমৰ বাপতি খাহুন বিহুৱেও সাংস্কৃতিক শোভাযাত্ৰাক অনন্য মাত্ৰা প্ৰদান কৰে। উল্লেখযোগ্য যে সাংস্কৃতিক শোভাযাত্ৰাৰে আদৰি অনা হয় সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি কুলধৰ শইকীয়াক। এইখন বিশেষ ৰথত উঠাই শোভাযাত্ৰা কৰি নৱনিৰ্বাচিত সভাপতিক আদৰি অনা এই দৃশ্য আছিল অতি মনোমোহা। বহু পলমকৈ আৰম্ভ হ'লেও সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছিল সহস্ৰাধিক সাহিত্যানুৰাগীয়ে। ভিডিঅ' জাৰ্ণেলিষ্ট কংকন আৰু হীৰকৰ সৈতে সমৰজ্যোতি শৰ্মা, ভাস্কৰজ্যোতি আৰু জিন্তু মাথাকৰীয়া, প্ৰাগ নিউজ।